হোলীৰ আনন্দ উলাহৰ মাজতে গোৱালপাৰা জিলাৰ মাটিয়াৰ গোপালপুৰত সংঘটিত হৈছে অঘটন। নদীত গা ধুবলৈ গৈ সন্ধানহীন দুই কিশোৰ। কৃষ্ণাই দুধনৈ সংযোগস্থলীত সংঘটিত হৈছে এই ঘটনা। সন্ধানহীন হোৱা ছাত্ৰ দুজন হৈছে শুভম নাথ আৰু জনাৰ্দন দাস। ইয়াৰে শুভম নাথ নামৰ ছাত্ৰজনৰ মৃতদেহ আজি পুৱা স্থানীয় ৰাইজে নদীৰ পৰা উদ্ধাৰ কৰে। শুভম নাথ বৰ্তমান হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ্থী আছিল। আনহাতে আনজন সন্ধানহীন কিশোৰ জনাৰ্দন দাস উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ পৰীক্ষাৰ্থী। ঘটনাস্থলীত বৰ্তমান আৰক্ষী আৰু SDRF বাহিনীৰ দল উপস্থিত হৈ নৈত অভিযান চলাই আছে যদিও এতিয়ালৈ কোনো সন্ধান লাভ কৰা নাই আনজন ছাত্ৰৰ। ঘটনাক কেন্দ্ৰ কৰি অঞ্চলজুৰি হকাকুল পৰিৱেশৰ সৃষ্টি হৈ আছে। শ্ৰী মুকুটনাথৰ ল'ৰা যোৱাকালি দুপৰীয়া গা ধুবলৈ গৈ সন্ধানহীন হৈ আছিল, কিন্তু আজি তেওঁক বৰশী বিচাৰি পাই বেডবৰিটো ঘৰলৈকে লৈ আহিছে। তেওঁৰ নাম হ'ল শুভম নাথ, লগতে আৰু এজন সন্ধানহীন হৈ আছে, এতিয়ালৈকে বিচাৰি উলিয়াব পৰা নাই।